হয় অসমীয়া জাতীয় জীৱনৰ আয়োগ ৰেখা স্বৰূপ যে ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিনত ইতিমধ্যে সমগ্ৰ ৰাজ্যৰ গ্ৰাম্যাঞ্চলে পাহাৰে ভৈয়ে আমি ইতিমধ্যে যে ঢোলৰ যি গুমগুমনি উঠিছে আৰু তাৰে এটা বাস্তৱ ছবি দেখুৱাবলৈ এই মুহূৰ্তত আমি টিয়কত উপস্থিত আছোঁ। টিয়কৰ এখন বিশেষ স্থানত উপস্থিত আছোঁ, এখন যে কুঞ্জ কানন কলাকেন্দ্ৰ, এই কলাকেন্দ্ৰৰ বাকৰিত এই মুহূৰ্তত উপস্থিত আছোঁ। এই যে কলাকেন্দ্ৰই এই কলাকেন্দ্ৰ ইতিমধ্যে টিয়কৰ গ্ৰাম্যাঞ্চলৰ এনেধৰণে কণ কণ শিশুসকলৰ মাজলৈ যে প্ৰকৃত বিহুৰ যি সক্ৰিয়তা বহিও যাতে সক্ৰিয়তা নেহেৰায় তাৰ বাবে প্ৰয়াস কৰা দেখা গৈছে। এনেধৰণে কণ কণ শিশুসকলক আচলতে বিহুৰ যি প্ৰশিক্ষণ দিয়া দেখা গৈছে আৰু এই যি দৃশ্য, এই দৃশ্যই নিশ্চিতভাৱে যথেষ্ট আশা কঢ়িয়াইছে অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনলৈ। যিহেতু বহু সময়ত কোৱা যায়, বহু সময়ত বিতৰ্ক আহে যে বিহুৱে নিজৰ সক্ৰিয়তা হেৰুৱাইছে, সেই সময়ত এই যি টিয়কৰ এই বিশেষ যিটো কেন্দ্ৰ, তেওঁলোকৰ যি প্ৰয়াস আচলতে এনেধৰণে কণ কণ বয়সৰ পৰাই শিশুক এনেধৰণে আচলতে অসমীয়াৰ যি বিহু, অসমীয়া সংস্কৃতিৰ মাজৰ পথাৰখনলৈ এটা শুদ্ধ পথত লৈ যোৱাৰ যিটো প্ৰয়াস, এই প্ৰয়াসে নিশ্চয়ভাৱে এক আশা কঢ়িয়াব। বিশেষ কথা নাপাতি উদ্যোক্তা আছে তেখেতসকলৰ মাজলৈ আপোনালোকৰ যি প্ৰয়াস, সেই প্ৰয়াসক নিশ্চিতভাৱে শলাগিব লাগিব যে কুঞ্জ কানন কলাকেন্দ্ৰ উদ্যোগে এই যিটো প্ৰচেষ্টা হাতত লৈছে কম বয়সৰ পৰাই শিশুসকলক বিহুৰ মাজলৈ লৈ যোৱা, কি চিন্তা আছে? প্ৰথমে তোমালোকক স্বাগতম জনাইছোঁ আৰু আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমাৰ মাজত আহি উপস্থিত হোৱাৰ কাৰণে। আচলতে কি হৈছে, আমি দেখিবলৈ পাইছোঁ বা শুনিবলৈ পাইছোঁ বিহুৰ বিকৃতকৰণ হৈছে, সেইকাৰণে আমি যত্ন কৰিছোঁ শিশুসকলক শিশু অৱস্থাৰ পৰা যাতে এটা শুদ্ধ আৰু সঠিক যাতে শিক্ষা তেওঁলোকক দিব পৰা হয় তাৰ কাৰণে আমি আহুপৰুষাৰ্থ যত্ন কৰিছোঁ আৰু আশা কৰিছোঁ তেওঁলোকৰ যোগেদিনি মানে সমাজলৈ এটা বাৰ্তা প্ৰেৰণ কৰোঁ। আমি দেখিছোঁ যে অতি কম বয়সীয়া শিশুসকলক আপোনালোকে গাঁৱৰ পৰা বুটলি আনিছে আৰু এনেধৰণে একগোট কৰি আপোনালোকে শিক্ষা দিছে, কিমান ছাত্ৰ ছাত্ৰী এই মুহূৰ্তত আপোনালোকৰ লগত আছে? এতিয়া আমাৰ ইয়াত প্ৰায় 150 অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আৰু আমাৰ আশা এটাই যে শিশুসকল যদি শৈশৱকালৰ পৰাই এটি সাংস্কৃতিক মনৰ অধিকাৰী হয় বা কৃষি সংস্কৃতিৰ লগত জড়িত হয় তেওঁলোক কেতিয়াও বিপদগামী হ'ব নোৱাৰে। আমাৰ সততে যিটো প্ৰশ্ন উত্থাপিত হৈ আহিছে যে যুৱ উশৃংখলতা, আমি ভাবোঁ কৃষি সংস্কৃতিৰ লগত যিসকল যুৱক যুৱতী জড়িত হৈ থাকে তেওঁলোক কেতিয়াও বিপদগামী হ'ব নোৱাৰে আৰু তেওঁলোকৰ দ্বাৰা কেতিয়াও যুৱ উশৃংখলতা হ'ব নোৱাৰে, সেয়া আমি আশাবাদী। মই নিশ্চিতভাৱে প্ৰকৃতভাৱেই আচলতে কৃষি সংস্কৃতিৰ লগত জড়িত হৈ যিসকল উঠি অহা প্ৰজন্ম আগবাঢ়িব সেইসমূহ কেতিয়াও বিপথে পৰিচালিত হ'ব নোৱাৰে, এই যি মানসিকতা, এই যি চিন্তা লৈ কুঞ্জ কানন কলাকেন্দ্ৰ ইতিমধ্যে আগবাঢ়িছে আৰু এনেধৰণে এইসকল কম বয়সে কম কম শিশু মইনাক লৈ আচলতে যি অসমৰ যি সংস্কৃতি, অসমৰ যি বিহু সংস্কৃতিক আচলতে লৈ যোৱাৰ যি প্ৰয়াস কৰিছে। আৰু এজন উদ্যোগ আছে, কি ক'ব, আচলতে এই যিটো প্ৰয়াস দেখা গ'ল দুটা বছৰ ইতিমধ্যে ক'ভিডৰ সংক্ৰমণৰ কাৰণে বিহু পাতিব পৰা নহ'ল, তাৰপাছত এই যিটো এই বছৰ কিছু আশা আছে, কি ক'ব এই যিটো হয় এইবছৰ আশা অকণ কৰিছোঁ বিহু মাৰিব পাৰিম বুলি, সেইবাবে সেই প্ৰশিক্ষণ চলি আছে একদম বিহুটোজনে সম্পূৰ্ণ শুদ্ধ ৰূপত আমাৰ অসমৰ ৰাইজে বা সৰু সৰু কংগ্ৰেছলৈ পাব পাৰে, সেইকাৰণে চেষ্টা চলাই থকা হৈছে। দেখিছে কিয় সৰুৰ পৰা ডাঙৰলৈকে ল'ৰা ছোৱালী এটা আছে, তো এবাৰ বিহু ভালকৈ হ'ব চাগে আৰু। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ আৰু মই পুনৰবাৰ কৈ থাকিম যে এই যিটো কথা, এই যিটো সামগ্ৰিক পৰিৱেশ আমাৰ ND24 স্ক্ৰীণত আমি দেখুৱাই আছোঁ, এটা অতি নান্দনিক দৃশ্য। আচলতে কণ কণ বয়সীয়া মইনাসকল এনেধৰণে ঢোলৰ চেৰত আচলতে কঁকাল ভাঙিছে, এই যিটো দৃশ্য, এই দৃশ্যই নিশ্চিতভাৱে আশা কঢ়িয়াব যে প্ৰকৃত ৰূপত আচলতে প্ৰকৃত ৰূপত অসমৰ যি সংস্কৃতি, অসমৰ যি বিহুক শুদ্ধ ৰূপত এনেধৰণে প্ৰিয়কৰ যি অন্যতম এনে প্ৰতিষ্ঠান যে কুঞ্জ কানন কলাকেন্দ্ৰ এনেধৰণে লৈ যাব শিশুসকলৰ মাজলৈ শুদ্ধ ৰূপত লৈ যোৱাৰ যি প্ৰয়াস কৰিছে, এই প্ৰয়াসে নিশ্চিতভাৱে অনাগত সময়ত এক শুভবাৰ্তা দি যাব। এই মুহূৰ্তত টিয়কৰ পৰা মই অনুৰ প্ৰকাশ, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।